বলক আমি এই ভিডিওটো আৰম্ভ কৰোঁ। আজিৰ ভিডিওটোত মানে মই দেখাবলৈ ওলাইছোঁ, মই কৈ আছিলোঁ কামাখ্যাৰ নতুন ৰাস্তাটো দেখাবলৈ ওলাইছোঁ। তো বলক আৰু না কি ইয়াৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, অলপ ভিউজ হওক। আপোনালোকে আহিব পাৰে আৰু ইয়াৰ মজা লৈ যাব পাৰে। শ্বিলঙতকৈও ভাল, কি বহল ৰাস্তা! আপোনালোকে একবাৰ আহি চাওক, মাত্ৰ একবাৰ আহি চাওক। আৰু আহা কি মজা বতাহ! মই দেখাই দিম অলপ পিছত, হেৰিও আছে, কাষত নদীটোও আছে ব্ৰহ্মপুত্ৰ, আৰু মজা মজা ভিউ চাবলৈ আহক। মই তলত ডিছক্ৰিপশ্যনত মেপৰ চবখিনি দি দিম, মেপৰ লিংক চিক। এইয়া চক, ৰোপৱে বনাই আছে, এইয়া ৰোপৱে বনাই আছে চক, এইয়া চক শৰাইঘাট ব্ৰিজ, আহা দেখা পাই। মই এইয়া চক ৰোপৱে ৰোপৱে, এইয়া মানুহ জ্বলাই আছে তাতে, এইয়া চক মানুহ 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 জ্বলাই আছে তাতে, মানুহ জ্বলাই আছে। তো বলক অলপমান মই পাহাৰখনে দেখাই দিওঁ কেনেকুৱা কি, তো চাওক অলপমান না কি। আৰু এই মই ব্ৰহ্মপুত্ৰৰ শৰাইঘাটখন দেখাবলৈ নহ'ল, আৰু এইটো চক মই জুম কৰি দেখাই দিছোঁ, ৰোপৱে চক চক ৰোপৱে এইখন, তো চলক ৰোপৱে এইখন চক ৰোপৱে। আৰু এটা চং শুনক, মোৰ মানে NCSৰ চং এটা ডিলিট হৈ গৈছে, এতিয়া নৰ্মেল চঙে শুনক নাকি। ভিডিঅ'টো চাই কেনেকুৱা পালে, ভিডিঅ'টো চাই কেনেকুৱা পালে, যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। আপুনি যদি নতুনকৈ আমাৰ চেনেলত আহিছে, অলত ছেট কৰি থ'ব, এইটো ভিডিঅ'টো বহুতে ছুটি হ'ল। বাই বাই, থেংক ইউ, টাটা।